কেতিয়াবা বাৰু ভাবি চাইছেনে আকাশত উপঙি থকা মেঘবোৰৰ ওজন কিমান হ'ব পাৰে? আপুনি বাৰু এনেকুৱা কোম্পানীত কাম কৰিব বিচাৰিবনে য'ত জব পোৱাৰ লগতে বিয়া কৰোৱাৰ সুবিধা পোৱা যায়? বন্ধুসকল, আজি আমি এনেকুৱাই কিছুমান ইণ্টাৰেষ্টিং ফেক্টৰ বিষয়ে আলোচনা কৰিম। তেন্তে আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। তামিলনাডুৰ মাদুৰাই স্থিত শ্ৰী মুকাম্বিকা ইনফ্ৰাষ্ট্ৰাকচাৰ নামৰ কোম্পানীটোৱে এম্প্লয়ীক জব অফাৰৰ লগতে বিয়া কৰোৱাৰো অফাৰ প্ৰদান কৰে। ইয়াৰ বাবে কোম্পানীয়ে ইয়াত কৰ্মৰত ছিংগেল ল'ৰা ছোৱালীৰ লিষ্ট উলিয়াই সিহঁতৰ নিজৰ যোগ্যতা অনুসৰি পাৰ্ফেক্ট মেটছ বাছি উলিয়ায় আৰু প্ৰত্যেককে বিবাহৰ ৰিষ্টা পঠোৱা হয়। আৰু এনেকৈ বিয়া কৰিলে কোম্পানীৰ ফালৰ পৰা স্পেচিয়েল ইনক্ৰিমেণ্ট দিয়া হয় আৰু আন বহুতো সুবিধা প্ৰদান কৰা হয়। বন্ধুসকল, দোকান বা কোম্পানী কিনা কথা হয়তো আপোনালোকে বহুতে শুনিছে, কিন্তু এখন চহৰ কিনা কথা বাৰু কোনোবাই শুনিছেনে? নিশ্চয় শুনা নাই, কিন্তু এনেকুৱা ঘটনাও ঘটি গৈছে। 2010 চনত আমেৰিকাৰ ৱাশ্বিংটনত বাস কৰা নীল আৰু মেলি নামৰ কাপলে ৱাকণ্ডা নামৰ সৰু চহৰখন $360,000 কিনিছিল। বেলেগ চহৰৰ দৰে এই চহৰতো পোষ্ট অফিচ, গেছ ষ্টেচন, গেলামাল দোকান আদি আছে। বন্ধুসকল, আপোনালোকে চৰাই উৰা দৃশ্য হয়তো বহুত দেখিছে, কিন্তু কেতিয়াবা চৰাইক উৰোতাকৈ উৰা হয়তো কেতিয়াও দেখা নাই আৰু হয়তো কেতিয়াও নেদেখিব, কাৰণ এইবিধ চৰাই ভাৰতত পোৱা নাযায়। পৃথিৱীৰ আটাইতকৈ সৰু আকাৰৰ চৰাইবিধ হৈছে হামিংবাৰ্ড, আৰু এই চৰাই আমেৰিকা, কিউবা আদিৰ বৰ্ষাৰণ্যত পোৱা যায়। এইবিধ চৰাইৰ আকাৰ মাত্ৰ 2-3 ইঞ্চি পৰ্যন্ত হয় আৰু এইবিধ চৰাইয়ে উৰোতাকৈও উৰিব পাৰে। যিকোনো দলং সাধাৰণতে মানুহৰ যাতায়াতৰ বাবে সজা হয়, কিন্তু নেদাৰলেণ্ডত কেৰ্কেটুৱা অহা যোৱাৰ বাবে এখন দলং নিৰ্মাণ কৰা হৈছে। ৰাস্তা পাৰ কৰোঁতে যাতে কোনো কেৰ্কেটুৱাৰ মৃত্যু নহয়, সেইবাবে ৰাস্তাৰ ওপৰেৰে নেদাৰলেণ্ড চৰকাৰে 1,70,00,000 টকা ব্যয় কৰি দলংখন নিৰ্মাণ কৰি উলিয়ায়। কিন্তু দুৰ্ভাগ্যৰ কথা এই যে ইমান টকা খৰচ কৰি বনোৱা দলংখন কেৰ্কেটুৱাবোৰে ব্যৱহাৰ কৰা দেখা নগ'ল। 2 বছৰত মাত্ৰ 5টা কেৰ্কেটুৱাহে দলংখনেৰে পাৰ হৈছিল। আকাশত উৰি থকা মেঘবোৰ দেখিলে মেঘবোৰ খুব পাতল যেন অনুভৱ হয়, কিন্তু প্ৰকৃততে মেঘবোৰ আমি ভবাতকৈ বহুগুণে ভাৰী হয়। নেশ্যনেল চেণ্টাৰ ফৰ এটমস্ফেৰিক ৰিচাৰ্চৰ বৈজ্ঞানিক মাৰ্গাৰেটৰ মতে সাধাৰণতে দেখা এচপৰা মেঘৰ আকাৰ আমি চকুৰে দেখাতকৈ বহু বেছি হয় আৰু সেই হিচাপত 100 মিটাৰ আকাৰ মেঘৰ ওজন 200 টনলৈকে হ'ব পাৰে। মানুহে নিচাৰ কাৰণে বহু ধৰণৰ পণ্য সামগ্ৰী ব্যৱহাৰ কৰে, কিন্তু পৃথিৱীত এনেকুৱা এবিধ জন্তু আছে যি মানুহৰ দৰে নিচা কৰি ভাল পায়। জেগুৱাৰ হৈছে এক প্ৰকাৰৰ নিচাখোৰ প্ৰাণী। ছাউথ আমেৰিকাৰ অৰণ্যত পোৱা জেগুৱাৰে অৰণ্যৰ এবিধ বিশেষ ধৰণৰ লতাজাতীয় পাত খায়। এই গছৰ পাত খোৱাৰ পিছত জেগুৱাৰ নিচাত মাতাল হৈ পৰে। এনেকৈ মানুহৰ দৰে সিহঁতৰো নিচা এক অভ্যাসত পৰিণত হয় আৰু প্ৰতিদিনেই সিহঁতে এইবিধ পাত খাব আৰম্ভ কৰে। বন্ধুসকল, ভিডিঅ'টো ভাল পালে লাইক কৰিব আৰু এই চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাৰিব। ধন্যবাদ।